নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মই প্ৰতীক্ষাই এছ পি নিউজ আসামিজৰ অন্য এটি নতুন ভিডিঅ'লৈ। আপোনালোকৰ বাবে লৈ আহিছোঁ পুনৰ এটি নতুন ভিডিঅ'। ভিডিঅ'টো সকলোৱে আদৰি ল'ব বুলি আশা কৰিছোঁ। আহক আজি ভিডিঅ'টোলৈ আগবাঢ়োঁ। যোৱাকালি পথ দুৰ্ঘটনাত মৃত্যুক আঁকোৱালি লোৱা প্ৰতিভাসম্পন্ন জনপ্ৰিয় অভিনেতা ৰাজীৱ ৰাজনীশ আচলতে কোন আছিল, তেখেতৰ ঘৰ ক'ত, তেওঁৰ পৰিয়ালত কোন কোন আছে, শিক্ষাগত অৰ্হতা কিমান, আপোনালোকৰ হয়তো জানিবলৈ মন গৈছে, নহয়নে? এই সম্পৰ্কে আজি এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক জনাবলৈ চেষ্টা কৰিম। গতিকে ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব, তেতিয়াহে জানিব পাৰিব। প্ৰয়াত প্ৰতিভাৱান অভিনেতা ৰাজীৱ ৰাজনীশৰ ঘৰ হৈছে নগাঁৱত। তেখেতৰ উপাধি হৈছে গায়ন। জনপ্ৰিয় অভিনেতাজনৰ নিক নেমটো অৰ্থাৎ ঘৰত সকলোৱে মৰমতে পাপন বুলি মাতে। জনপ্ৰিয় অভিনেতাজন অতি সৰুৰে পৰা ভাওনাৰ লগত জড়িত আছিল আৰু তেওঁ অভিনয়শৈলীও অতি সৰুৰে পৰাই জড়িত আছিল। জনপ্ৰিয় অভিনেতাজনে জানিবলৈ দিয়ে যে তেওঁ অভিনয় কৰাৰ বাদে এজন ভাৰতীয় সেনা হোৱাৰ সপোন আছিল। জনপ্ৰিয় অভিনেতাজনৰ শিক্ষাগত অৰ্হতা যদি আমি চাবলৈ যাওঁ, তেখেতে শিক্ষা জীৱন আৰম্ভ কৰিছিল নগাঁৱৰ পৰা আৰু তেখেতে গ্ৰেজুৱেশ্যন কমপ্লিট কৰে বুলি জানিবলৈ দিয়ে। বন্ধু বান্ধৱীসকল, সঁচাকৈ তেখেতৰ মৃত্যু এতিয়াও কোনেও সহজভাৱে ল'ব পৰা নাই। আজিলৈ ভিডিঅ'টো আছিল ইমানখিনি। যদিহে ভিডিঅ'টো চাই ভাল পালে তেন্তে ভিডিঅ'টোত এটা লাইক কৰি দিব আৰু তেখেতৰ আত্মাৰ চিৰশান্তি কামনা কৰিব। ধন্যবাদ।